অন্তপৰিল কেবিনেট বৈঠকৰ বৈঠকত গ্ৰহণ কৰা হ'ল কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত। সপ্তমবাৰলৈ দিছপুৰৰ বাহিৰত অনুষ্ঠিত কেবিনেট মিনি দিছপুৰলৈ পৰিণত হ'ল বঙাইগাঁও। বৈঠকৰ অন্তত সংবাদ মাধ্যমক সম্বোধন মুখ্যমন্ত্ৰীৰ। মুখ্যমন্ত্ৰীয়ে দাঙি ধৰিলে বৈঠকত লোৱা সিদ্ধান্ত হ'ব ৰাজ্যৰ শিক্ষা ব্যৱস্থাত আমূল পৰিৱৰ্তন। শিক্ষাৰ্থীয়ে হাইস্কুললৈকে পঢ়িব লাগিব 15 বছৰ। 5+3+3+4 আৰ্হিত হ'ব শ্ৰেণী। সংলগ্ন কৰা হ'ব সেৱা শিক্ষা সংসদক। আমাৰ সম্পূৰ্ণ ষ্ট্ৰাকচাৰটো এতিয়া বদলি হৈ যাব। KG, আপাৰ প্ৰাইমেৰী, লোৱাৰ প্ৰাইমেৰী, এই কথাবিলাকৰ পৰিৱৰ্তে এতিয়া যিটো ব্যৱস্থা হ'ব 5+3+3+4 15টা ক্লাছত চলিব। তাৰমানে এটা ল'ৰা যদি 0ত পঢ়ে 15 বছৰৰ মূৰত তেওঁ আগবাঢ়ি যাব পাৰিব। 15টা শিক্ষা বৰ্ষ শেষ কৰাৰ পিছত তেওঁ ক্লাছ 12 পাছ কৰিব। কেবিনেটত লোৱা হ'ল চৰকাৰী চাকৰিয়ালৰ বাবেও গুৰুত্বপূৰ্ণ সিদ্ধান্ত। 6-7 জানুৱাৰীত চৰকাৰী কৰ্মচাৰীৰ বাবে ছুটী ঘোষণা। পিতৃ মাতৃ শাহু শহুৰৰ লগত সময় কটাবলৈ ছুটী। চতুৰ্থ বৰ্গৰ কৰ্মচাৰীৰ পৰা মন্ত্ৰীলৈকে পাব ছুটী। 6-7 এইকেইটা হ'ল 6 জানুৱাৰী হ'ল বৃহস্পতিবাৰ, 7 জানুৱাৰী হ'ল শুক্ৰবাৰ, 8 জানুৱাৰী ছেকেণ্ড ছেটাৰডে, 9 জানুৱাৰী ৰবিবাৰ। এই 4 দিন, 2 দিনটো ছুটী তেওঁলোকে পায়েই। 6 আৰু 7 তাৰিখে আমি অসমৰ সকলো চৰকাৰী কৰ্মচাৰীক অতিৰিক্ত ছুটী মঞ্জুৰি কৰিছোঁ। আৰু দেউতাক মাকৰ লগত, যাৰ দেউতাক মাক নিজৰ মৃত্যু হৈছে তেওঁলোকে শহুৰেক শাহুৰেকৰ কাৰণে, আৰু যাৰ দেউতাক মাকৰ মৃত্যু হোৱা নাই দেউতাক মাকৰ কাৰণে। সত্ৰৰ মাটি দখলক লৈ কঠোৰ হিমন্ত চৰকাৰ। গৰুখুঁটিৰ দৰে সত্ৰৰ বেদখল ৰোধৰ বাবে বিশেষ কমিটি গঠন। সমিতিয়ে নিৰীক্ষণ কৰিব বেদখলকৃত ভূমি। সদস্য মৃণাল শইকীয়া, ৰূপক শৰ্মা, প্ৰদীপ হাজৰিকা। প্ৰদীপ হাজৰিকাক কেবিনেট মন্ত্ৰীৰ মৰ্যাদা, মৃণাল শইকীয়া, ৰূপক শৰ্মালৈ ৰাজ্যিক মন্ত্ৰীৰ মৰ্যাদা। সত্ৰৰ মাটি বেদখলৰ স্বৰূপটো চিনাক্ত কৰাৰ বাবে আজি এখন কমিটি নিৰ্মাণ কৰিছে। প্ৰাক্তন মন্ত্ৰী প্ৰদীপ হাজৰিকাৰ নেতৃত্বত এই কমিটিখন গঠন কৰা হৈছে। আৰু এই কমিটিৰ আন 2জন সদস্য হ'ল খুমটাই সমষ্টিৰ বিধায়ক মৃণাল শইকীয়া আৰু নগাঁও সমষ্টিৰ বিধায়ক ৰূপক শৰ্মা। এই কমিটিখনৰ কাম কাজ এবছৰ হ'ব আৰু এই এবছৰত এই কমিটিৰ 3জন সদস্যই মৃণাল শইকীয়া, ৰূপক শৰ্মাই ৰাজ্যিক মন্ত্ৰীৰ মৰ্যাদা লাভ কৰিব, প্ৰদীপ হাজৰিকা ডাঙৰীয়াই কেবিনেট মন্ত্ৰীৰ মৰ্যাদা লাভ কৰিব। এনেদৰে ধুমধামেৰে অনুষ্ঠিত কেবিনেটত লোৱা হ'ল কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত। দিছপুৰৰ বাহিৰত পৰৱৰ্তী কেবিনেট হাফলঙত অনুষ্ঠিত কৰাৰ কথা সদৰি কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ভিডিঅ' জাৰ্ণেলিষ্ট বঞ্জিতৰ সহযোগত বঙাইগাঁৱৰ পৰা বিক্ৰম ৰঞ্জন ৰয়ৰ প্ৰতিবেদন, ঈশা নিউজ।